সবসরর ওয়ারেন্টি মহিন্দ্রা ইউভো টেক প্লাস শেহতীয়া ফিচাৰ সহ এডভান্স টেকনোলজিৰ এনেকুৱা শক্তি যি আপোনাক প্ৰতি মুহূৰ্ততে কৰি ৰাখে টেনচন ফ্ৰী কিয়নো 400 ঘণ্টাৰ দীঘলীয়া সার্ভিস ব্যৱধান আৰু সহজলভ্য সার্ভিস চেণ্টাৰবোৰৰ লগতে এই টেকনোলজিৰে সমৃদ্ধ আধুনিক ট্ৰেক্টৰ ৰেঞ্জৰ লগত আপুনি লাভ কৰে 4টা বা 5টা নহয় বৰং সম্পূৰ্ণ ছবছৰৰ ৱাৰেণ্টি গতিকে নিশ্চিন্ত মনে কৰক আপোনাৰ খেতিবাতিৰ কাম কিয়নো আপোনাৰ লগত আছে মহিন্দ্ৰা ইউভো টেক প্লাস নিজৰ শ্ৰেণীত সৰ্বশ্ৰেষ্ঠ ছবছৰৰ ৱাৰেণ্টিৰ সৈতে টেকনোলজি যি আপোনাক কৰি ৰাখে টেনচন ফ্ৰী মহিন্দ্ৰা ট্ৰেক্টৰ্ছ টাফ সর্বক্ষণ।